আহিলে ভাল আছিল। ইউপি যেহেতু জিয়ে জি টেলিভিশনে কৰা কথা আছিল সিনেমাখন, তাৰ পিছত তেওঁলোকৰ যিজন ক্রিয়েটিভ হেড তেখেতে চেঞ্জ হোৱাৰ কাৰণে জ্যোতি চিত্ৰবন আহিছো। উদ্দেশ্য মাত্ৰ এটাই যে বোম্বা ৰাইডৰ আজি প্ৰথম প্ৰিমিয়াৰ হ'ব, 16 তাৰিখত ফিল্মখন ৰিলিজ হ'ব 16 ছেপ্টেম্বৰত। তাৰ আগত আজি প্ৰিমিয়াৰ আছে আৰু জ্যোতি চিত্ৰবন আহি প্ৰথমে লগ পাইছোঁ আমি বোম্বাক। বোম্বাৰ চৰিত্ৰ যি কৰিছে ইন্দ্ৰজিৎ পেগু আমাৰ লগত আছে, কি ক'বা? নমস্কাৰ, মোৰ নাম ইন্দ্ৰজিৎ পেগু। কেনেকুৱা অনুভৱ? ডাঙৰ ডাঙৰ পোষ্টাৰত তোমাৰ ফটো ওলাইছে, এতিয়া কেনেকুৱা লাগিছে? গুৱাহাটীত বহুত কেইখন ডাঙৰ পোষ্টাৰত তোমাক দেখি আহিছো, চানমাৰী জালুকবাৰী সবতে তোমাৰ ফটো দেখি আহিছো। কেনেকুৱা অনুভৱ? বহুত ভাল, ধন্যবাদ। বহুত ভাল লাগিছে। তোমাক গাঁৱত কি বুলি মাতে এতিয়া? ছবিখন স্বত্ব কিনি লৈছে, তাত প্ৰচাৰৰ কাৰণে, তাত ৰিলিজৰ কাৰণে। আশা কৰিছো ছবিখন আৰু আগবাঢ়ি যাওক। আজি আমি প্ৰথম প্ৰিমিয়াৰ চাম, প্ৰিমিয়াৰৰ দৃশ্যসমূহ মই দেখাই যাম, আপোনালোকে চাই থাকক। ধন্যবাদ। এতিয়া মই ছাৰৰ লগত আছোঁ। ছাৰ মানে আমাৰ বোম্বাৰী ফিল্মখনত স্কুলৰ ছাৰৰ অভিনয় কৰিছে আৰু এনেও শিক্ষকে নেকি? এনেও ছাৰ শিক্ষকে হয়। শিক্ষকৰ উপৰিও মই এদিনা 5 ছেপ্টেম্বৰত কৃতি শিক্ষকৰ সন্মানো দিছে চৰকাৰে। হয়, ছাৰৰ পৰা ছবিখনৰ অভিজ্ঞতাৰ বিষয়ে জানে, কেনেকুৱা অনুভৱ? এইটো অনুভৱটো মানে কি, ছবি কৰা আমাৰ হেৰি নাইতো, আচলতে এইটো অভিজ্ঞতা নাই। এনেই বিচাৰি ছাৰে যি যি শিকালে, যি যি বুজালে, সেইমতে কৰিলোঁ। এতিয়া ৰিজাল্টটো ভাল শুনি পেলাই ভালেই লাগিছে, আমি কিবা এটা কৰা নিচিনা লাগিছে আৰু। আৰু ভৱিষ্যতে এই যিটো আমাৰ উদ্যোগটো জীয়াই ৰাখিবৰ কাৰণে এই যে প্ৰচেষ্টাবোৰ কৰি থাকিলে মানুহ জীয়াই থাকিব পাৰিব আৰু ৰাইজেও মৰম চেনেহ বা আশীৰ্বাদ কৰিলে ভাল হয়, সেই অনুভৱটো কৰিছোঁ মই। ধন্যবাদ। আমাৰ লগত আছে চলচ্চিত্ৰখনত বোম্বাৰ স্কুলৰ হেড ছাৰৰ যিগৰাকী বাইদেৱে ৱাইফৰ চৰিত্ৰটো লৈছিল তেখেত আছে, তেখেতৰ পৰা জানিম তেখেতৰ অনুভৱ কেনেকুৱা। বাইদেউ কি ক'ব আপুনি? বোম্বাৰী চিনেমাৰে মানে বহুত ভাল পাইছোঁ আৰু এনেকৈ হ'ব বুলি ভবা নাছিলোঁ আৰু বহুত বহুত মানে ভাল পাইছোঁ। ধন্যবাদ যিটো মানে অসমৰ ৰাইজৰ, পৃথিৱী মানে বিশ্বৰ ৰাইজক আমি ধন্যবাদ দিছোঁ আৰু চবেই এনেকৈ মানে ওলাই আহি আমাৰ চিনেমাখন চাব বুলি মানে আশা কৰিলোঁ। ধন্যবাদ। ছাৰৰ পৰা মই এটা কথা জানিম, ছাৰে আপুনি যেতিয়া ফিল্মখনৰ শ্বুটিং কৰি আছিল তেতিয়া ভাবিছিল নে এই ছবিখন এদিন আমেৰিকাত মানে স্বত্ব বিক্ৰী হ'ব? একেবাৰে ভবা নাছিলোঁ, একেবাৰে ভবা নাই, মানে আমি কৰিব পাৰিছোঁ বুলিও ভবা নাই। হয়, কিন্তু এই যে হৈ গ'ল সেইটোতো আচৰিত পাওঁ। হয়, আৰ্ট ফিল্ম যে আমি নৰ্মেলিও কৰিছিলোঁ, এক্টিঙো কৰা নাই বাৰু, যেনেকৈ ভাব আছিল তেনেকৈ কৰি পেলালোঁ। আমেৰিকাৰ দুটা কোম্পেনীৰ ফালৰ পৰা মানে স্বত্ব কিনি লোৱা হৈছে আমাৰ প্ৰডিউচাৰ আৰু ডাইৰেক্টৰে। এই শুনি পেলাও এইটো শুনি ভাল লাগিছে আৰু খুব ভাল লাগিছে। ধন্যবাদ স্যার।